নমস্কাৰ বন্ধুসকল, আপোনালোকৰ কাৰণে আজি ছানডে স্পেচিয়েল 107টা জব ভেকেঞ্চি লৈছোঁ। 107টা জব ভেকেঞ্চি আপোনাৰ আজি অসমৰ বহুতকেইটা লোকেশ্যন বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ কাৰণে ওলাইছে। তো আপোনালোকে ভিডিঅ'খন কমপ্লিট চাব, তেতিয়াহ'লে আপোনালোকে ভালকৈ এপ্লাই কৰিব পাৰিব। কাৰণ আজি জববোৰত আপোনাৰ ধামাকা জব বুলি ক'ব পাৰে। মই ধামাকা জব লৈ আহিছোঁ আপোনালোকৰ কাৰণে। এইকাৰণে মই কৈ আছোঁ কাৰণ এক নম্বৰ ধামাকা বুলি ক'লে আপোনালোকে দেৱালী বুলি নাভাবিব, কাৰণ দেৱালী আহি আছে। তো একচুৱেলি ধামাকা এইকাৰণে কি আজি জববোৰ অল কেটেগৰিজৰ কাৰণে আছে, সব ধৰণৰ কোৱালিফিকেশ্যন থকা মানুহৰ কাৰণে আছে, সব এজৰ মানুহৰ কাৰণেও আছে ক'ব পাৰি, আৰু মেল ফিমেলৰ কাৰণে আছে। আৰু কাৰণ আপোনাৰ আণ্ডাৰ মেট্ৰিকৰ ষ্টাৰ্টিঙৰ পৰা আণ্ডাৰ মেট্ৰিকৰ পৰা আপোনাৰ বি বি এ, এম বি এ, বি এচ চি, তাৰপিছত আপোনাৰ বি কম, তাৰপিছত আপোনাৰ এম বি বি এছ, লয়াৰ, লৰ কাৰণে, তো সব কেটেগৰিৰ আপোনাৰ জববোৰ আছে। তো আপোনালোকে এইকাৰণে মই ধামাকা বুলি কৈছোঁ, কাৰণ কোনোৱে এনেকুৱা হৈ যাব পাৰে যে কোৱালিফিকেশ্যন কম থাকিলেও আপোনাৰ কাৰণেও জব থাকিব পাৰে ভাল। আপোনাৰ যদি কোৱালিফিকেশ্যন ভাল কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনাৰ কাৰণে জব থাকিব পাৰে। তো এইকাৰণে কমপ্লিট ভিডিঅ'খন চাব, ভিডিঅ'খন চাই ভালকৈ আপোনালোকে স্কিপ নকৰিব, স্কিপ নকৰাকৈ ভালকৈ আপোনালোকে পজ কৰি ভিডিঅ'বোৰ ষ্টপ কৰি ভালকৈ ৰিড কৰিব, ভালকৈ পঢ়িব, পঢ়ি তাৰপিছতহে এপ্লাই কৰিব। কণ্টেক্ট নাম্বাৰ দিয়া থাকিব আৰু ইমেইল দিয়া থাকিব এপ্লাই কৰিবৰ কাৰণে। যদি কণ্টেক্ট নাম্বাৰ দিয়া থাকে তেনেহ'লে কণ্টেক্ট নাম্বাৰ কল কৰি আপোনালোকে জববোৰৰ বিষয়ে জানি ল'ব, তাৰপিছতহে এপ্লাই কৰিব। আৰু ইমেইল দিয়া থাকিলে ইমেইলত আপোনালোকে চি ভি বায়'ডাটাখন ফৰৱাৰ্ড কৰিব, তাৰপিছত কোম্পানী বা আপোনাৰ ফাৰ্মৰ ফালৰ পৰা আপোনাক কণ্টেক্ট কৰি আপোনাক ইণ্টাৰভিউ কাৰণে মাতিব পাৰে। আৰু ৱাক ইন ইণ্টাৰভিউ থকাও জববোৰ আছে। তো মেক্সিমাম আপোনাৰ জব আজি জববোৰৰ ভিতৰত আপোনাৰ কোম্পানী ৰিলেটেড জব আছে, চেলছ ছেক্টৰৰ জব আছে, আৰু ছোৱালী মানুহৰ কাৰণে আছে, বেক হেণ্ড জব আছে, আপোনাৰ ফ্ৰণ্টৰ জব আছে, আপোনাৰ ডাটা এণ্ট্ৰি টাইপৰ জব আছে, ৰিটায়াৰ পাৰ্চনৰ কাৰণে জব আছে। তো আপুনি অল টাইপছ জব ক'ব পাৰে, ধামাকা জব বুলি ক'ব পাৰি। ধামাকা মানে লৈ আহিছোঁ আপোনাৰ দেৱালী অফাৰ বুলি ক'ব পাৰি। দেৱালীৰ কাৰণে এনেকুৱা লাগিছে যে দেৱালীৰ কাৰণে জব হয় এইবিলাক। তো কাৰণ নতুন বছৰ আহি আছে, নতুন মাহ আহি আছে নেক্সট মান্থ নৱেম্বৰৰ কাৰণে, তো বহুত জব ওলাইছে। তো আপোনালোকে ভালকৈ চাব, ভালকৈ চাই চিতি এপ্লাই কৰিব। আৰু জববোৰ যদি ভাল লাগে আপোনালোকে ভিডিঅ'খন লাইক কৰিব, বেছিকৈ লাইক কৰিব। যদি বহুতে লাইক নকৰে আৰু বহুতে ছাবস্ক্ৰাইব নকৰে, মই চাইছোঁ যে ভিডিঅ'বোৰ চাই লয়, হয়তো বহুতে জব ভাল পায়ো যায় কিন্তু এটা কমেণ্টো কৰি নজনায় যে আপুনি জব পাইছে। আৰু আপোনালোকে ছাবস্ক্ৰাইবো নকৰে, বহুতে মেক্সিমামে ছাবস্ক্ৰাইব নকৰে, প্লিজ ছাবস্ক্ৰাইব কৰিব। এনেকুৱা মই মটিভেট হ'ম আপোনালোকৰ কাৰণে ভাল ভাল জব লৈ আহিবলৈ। বহুত জব পেণ্ডিং পৰি আছে, মই আনিব পৰা নাই। তো মই আকৌ নেক্সট আৰু এটা কেইদিনমান পিছতে জব এটা ভিডিঅ' বনাম, কাৰণ বহুত জব পেণ্ডিং পৰি আছে। তো এইবিলাক জব যদি আপোনালোকৰ কাৰণে লৈ আহিবলৈ জলদি লৈ আহোঁ তেনেহ'লে আপুনি প্লিজ ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহ'লে মই জলদিকৈ লৈ আহিম। আৰু মই বহুত জলদি আপোনালোকৰ ওচৰলৈ ফেষ্ট ৰিভিল কৰিম, মই কৈছোঁ, কথা দিছোঁ আপোনালোকৰ ওচৰলৈ। কিন্তু আপোনালোকৰ ওচৰত চৰ্ত এটা ৰাখিছোঁ যে আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাগিব, তেতিয়াহ'লে মই আপোনালোকৰ ওচৰলৈ ফেষ্ট ৰিভিল কৰিম আৰু ইনফৰ্মেটিভ কোম্পানী ৰিলেটেড, প্ৰাইভেট জব ৰিলেটেড মই ভিডিঅ'বোৰ লৈ আহিম। তো আপোনালোকে যদি চাব বিচাৰে তেনেকুৱা টাইপৰ, তো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাগিব আৰু লাইক কৰিব লাগিব, শ্বেয়াৰ কৰিব লাগিব বেছিকৈ আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কেলৰ ভিতৰত, আপোনালোকৰ ফেমিলি চাৰ্কেলৰ ভিতৰত যাৰ জবৰ প্ৰয়োজন আছে তেওঁলোকে শ্বেয়াৰ কৰিব লাগিব। আৰু কমেণ্ট কৰি জনাব যে আপোনাৰ লোকেশ্যন হিচাপে, আপোনাৰ কোৱালিফিকেশ্যন হিচাপে কেনেকুৱা টাইপ আপুনি জব বিচাৰি আছে। যদি মই পাওঁ তেনেকুৱা টাইপ জব, তো মই ৰিপ্লাই কৰিম আপোনাক, সেই জববোৰ লৈ আহিম আপোনালোকৰ ওচৰলৈ। আৰু মই চবৰ কমেণ্টৰ ৰিপ্লাই দিওঁ, আপোনালোকে ভালকৈ জানে। আৰু মই এইটো কেতিয়াও নকৰোঁ যে আপোনালোকে কমেণ্ট ইগনোৰ কৰি দিওঁ, মই ৰিপ্লাই কৰোঁ যেনেকুৱা টাইপৰ পাৰোঁ, যেনেকুৱা টাইপৰ হেল্প কৰিব পাৰোঁ মই কৰোঁ। তো মই ফুল ছাপৰ্ট কৰোঁ আপোনালোকৰ, তো আপোনালোকে মোক ছাপৰ্ট কৰক, তেতিয়াহ'লে মই আগবাঢ়িব পাৰিম আপোনালোকৰ কাৰণে ভাল ভাল ভিডিঅ', ভাল ভাল জব লৈ আহিব পাৰিম। তো আশা কৰোঁ আজি জববোৰ ভাল লাগিব। তো প্লিজ লাইক কৰি দিব ভিডিঅ'খন যদি ভাল লাগে আপোনালোকৰ জববোৰ, আৰু এপ্লাই কৰিব যদি আপোনালোকৰ জববোৰ আপোনাৰ কাৰণে ভাল হয়, আপুনি এপ্লাই কৰিব। ধন্যবাদ।